দেখিছে ছাগলী পোলাও বনাই আছোঁ আৰু চিম্পলকৈ দেখুৱাই দিলোঁ আপোনালোকক। যদি আপোনালোকক ছাগলী পোলাও ৰেচিপিটো লাগে তেতিয়াহ'লে কমেণ্টত জনাব, মই ৰেচিপিটো দি দিম বাৰু। আজি এয়া দিয়ে ব্ৰেকফাষ্ট হ'ব আমাৰ। এয়া দেখিছে ছাগলী পোলাও ৰেডি আৰু ইফালে চাহ ৰেডি। হাই ফ্ৰেণ্ডছ, ব্ৰেকফাষ্ট কৰাৰ পিছত মোৰ আৰু ভিডিঅ' কৰা নহ'লগৈ, কিবা কিবি অলপ কাম ওলালে, তাকে কামখিনি কৰি মেলি আৰু ভাত বনালোঁ। কিন্তু ভাতৰ লগত কি বনাইছোঁ ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভিডিঅ' বনাই ৰাখিছোঁ, শ্বেয়াৰ কৰিম বাৰু। কিন্তু এটা কথা, আজি মই আপোনালোকক ৱেলকাম নজনোৱাকৈ ব্লগটো আৰম্ভ কৰি দিছোঁ। তেতিয়াহ'লে ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে, মই ভালে কুশলে আছোঁ। আৰু ৰেচিপিটো শ্বেয়াৰ কৰিম বাৰু, তাৰ আগতে মই অলপমান কিবা এটা দেখুৱাই ল'ম। আচলতে মই আজি বাৰ্থডে এটা খাবলৈ গৈছিলোঁ, মোৰ দাদাৰ ল'ৰা এটাৰ বাৰ্থডে আছিলে। আৰু এটা কথা, মই গৈ পাওঁতে পাওঁতে তেওঁলোকৰ কেক কটা হৈয়ে গ'ল, মই ভিডিঅ' কৰিব নোৱাৰিলোঁ, মোৰ দেৰি হ'ল যাওঁতে। কিন্তু সৰু ল'ৰা যিহেতু কৈ আছে ভিডিঅ' এটা বনাবলৈ মোৰ চেনেলত দিবলৈ, কি কৰিম, সৰু ল'ৰা মন কৰিছে, তাকে মই অলপমান ভিডিঅ' বনাইছোঁ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু সদায় কোৱাৰ দৰে এইখিনিতে কৈ লওঁ, আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিব লগা নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপুনি আগতে পাই থাকে। তেতিয়াহ'লে ব্লগছত দেৰি নকৰাকৈ ক্লিপ কেইটা চাই লওঁ, তাৰপিছত মই ৰেচিপিটো শ্বেয়াৰ কৰিম। আৰু এয়া দেখিছে বাৰ্থডেলৈ আহি কেক কটাটো হৈয়ে গ'ল, মোৰ আহোঁতে দেৰি হৈ গ'ল। আৰু এয়া হৈছে আমাৰ বাৰ্থডে বয়, মোক বাৰে বাৰে ভিডিঅ' কৰিব কৈ আছে মোৰ চেনেলত দিবলৈ, তাকে অলপমান কৰিলোঁ। আৰু মই কৈ আছোঁ গিফ্টকেইটা দেখুৱাই দিয়া, কিন্তু ইয়াতে অকল চকলেটকেইটাহে আছে। আৰু কেমেৰাফালে চাবলৈ অকণমান লাজো কৰে, তথাপি এটা এটাকৈ চকলেট দেখুৱাই আছে। আৰু মিউট মাৰিব লগা হ'ল, তাতে অলপ হুলস্থুল হৈ আছে, তাকে মই মিউট মাৰিলোঁ। আৰু ঘৰৰ মানুহখিনিৰ ভিতৰতে বাৰ্থডে হৈ গ'ল। আৰু এইখিনি খানা আৰু এটা ভাইটিয়ে খাই আছে, তাকে অলপমান ভিডিঅ' বনালোঁ। বাৰ্থডে ক্লিপটো চাই আপোনালোকৰ কেনে লাগিলে কমেণ্টত জনাবলৈ কিন্তু নাপাহৰিব। আৰু এতিয়া ৰেচিপিটো শ্বেয়াৰ কৰিম, কিবা অলপ ক'লা ক'লা দেখিছে নহয়, ৰ'ব এতিয়া ঠিক কৰি ল'লোঁ, অলপমান ক'লা ক'লা দেখা গৈছিলে। আৰু এতিয়া ৰেচিপিটো শ্বেয়াৰ কৰিম, কিন্তু তাৰ আগতে এটা বস্তু দেখুৱাই লৈছোঁ, এইটো দেখুৱাইছিলোঁ আপোনালোকৰ আগতে, কিন্তু কি কৰিম, পাতখিনি সৰি গ'ল, কিবা হ'ল সৰি গ'ল, কিন্তু এতিয়া নতুনকৈ পাত ওলাইছে, বেয়া লাগে এনেকৈ সৰি গ'লে, কিন্তু থাকেনে নাই এই পাতকেইখন ভালকৈ নাজানো, চাওঁ যদি থাকে আপোনালোকক দেখুৱাম বাৰু। আৰু এইটো দেখিছে, এইটো একদম চেঞ্জ কৰিয়ে দিলোঁ, আগৰখিনি নষ্ট হৈ গ'ল, সৰি গ'ল, বহুত বেয়া লাগে সৰি গ'লে। আৰু এতিয়া নতুনকৈ দিছোঁ, এইটো ভালে থাকিব, কিন্তু এইটো নাজানো এইটো এতিয়া কি হয়। এতিয়া বলক ৰেচিপিটো শ্বেয়াৰ কৰোঁ। আৰু এতিয়া ৰেচিপিটো ৰঙালাওৰ গুটি আৰু নৰসিংহ পাতৰ ৰেচিপি এটা, গতিকে বলকচোন কেনেকৈ কি বনালোঁ চাই লওঁ। আৰু এয়া দেখিছে মই নৰসিংহ পাত ছিঙিবলৈ আহিছোঁ, যিহেতু ৰেচিপিটো নৰসিংহ পাতেদি বনাম। কিন্তু এটা কথা কওঁতে মোৰ অলপ ভুল হ'ল, ইয়াতে মই নৰসিংহ পাত, তৰমুজৰ গুটি আৰু ৰঙালাওৰ গুটি ব্যৱহাৰ কৰিম, তৰমুজৰ গুটিৰ কথা মোৰ কোৱা নহ'ল, সেইকাৰণে এতিয়া কৈ দিলোঁ। আৰু নৰসিংহ গছ আমাৰ ঘৰতে আছে, এইখিনি মোৰ ছিঙি অনা হৈ গ'ল। আৰু এয়া দেখিছে তৰমুজৰ গুটিখিনি মই ধুই মেলি থৈছোঁ আৰু ৰঙালাওৰ গুটি। আৰু এতিয়া শুকান কেৰাহী এখনত তৰমুজৰ গুটিখিনি মই দেখুওৱা ধৰণে ভাজি লৈছোঁ। এনেকৈ ভাজি ল'লে গুড়ি কৰাত আমাৰ সুবিধা হয়। আৰু একেধৰণে মই ৰঙালাওৰ গুটিখিনিও মই দেখুওৱা ধৰণে শুকানে ভাজি লৈছোঁ।
আৰু এনেকে ৰঙালাওৰ গুটি তৰমুজৰ গুটি দি আঞ্জা বনাই আপোনালোকে খাইছে নে নাই কমেণ্টত জনাবচোন। আৰু দেখিলে এইখিনি মোৰ ভাজি লোৱা হৈ গ'ল। আৰু এতিয়া ইফালে মই মাছ ভাজি আছোঁ আৰু একেখিনি তেলতে মই কেইটামান পাঁচফোৰণ আৰু তেজপাতখিনি দি লৈছোঁ। আৰু এইখিনি অকণমান ফুটিবলৈ ধৰাত মই পিঁয়াজ নহৰু আদা আৰু কেঁচা জলকীয়াৰ পেষ্টখিনি দি লৈছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ দেখুওৱা ধৰণে মিলাই লৈছোঁ। আৰু এতিয়া ইয়াতে সোৱাদ অনুযায়ী নিমখ আৰু হালধি দি লৈছোঁ আৰু গোটেইখিনি দেখুওৱা ধৰণে মিলাই লৈছোঁ। ইয়াতে মই অলপমান পানী দিছোঁ মছলাখিনি তলত লাগি যাব পাৰে বুলি। আৰু গুড়ি মছলাৰ ভিতৰত এয়া দিছোঁ জিৰা গুড়ি আৰু ধনিয়া গুড়ি। ইয়াতে বেছি আৰু একো বেলেগ মছলা ব্যৱহাৰ কৰা নাই এইখিনিয়ে। আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই লৈ নৰসিংহ পাত ৰঙালাও গুটি আৰু তৰমুজৰ গুটিৰ পেষ্টখিনি ঢালি দিলোঁ আৰু মছলাখিনিৰ লগত ধুনীয়াকৈ মিলাই লৈছোঁ। এইখিনি মই একদম ল' ফ্লেমত ভাজি আছোঁ আৰু এতিয়া মোৰ ভজা ভজা হৈয়ে গ'ল। ইয়াতে অলপমান মই পানী দিলোঁ আৰু অলপমান মানে আপোনালোকে যিমানখিনি গ্ৰেভি বিচাৰে সেই হিচাপত পানী দিলে হ'ল। মই অলপমান জোল কৰি খাম তাকে মই অলপ পানীটো বেছিকৈ দিলোঁ আৰু ভাজি লোৱা মাছখিনিও দি লৈছোঁ। ইয়াতে অলপমান পানীটো বেছি হ'লে মোৰ ভাল লাগে খাই আৰু এইটো নিজৰ পচন্দ অনুযায়ী দিলে হ'ল। আৰু এতিয়া মই অলপমান ঢাকি দিলোঁ আৰু এয়া দেখিছে ধুনীয়াকৈ উতলিবলৈ ধৰিছে। আৰু এতিয়া ইয়াতে মই পেষ্ট কৰি লোৱা আদাখিনি দি লৈছোঁ। মই আদা শেষতে দিওঁ, আদাৰ গোন্ধটো মোৰ ভাল লাগে। যদিও বা মই প্ৰথমতে দিছোঁ তথাপি শেষৰ কাৰণে মই অলপমান ৰাখি থওঁ। আৰু এইখিনিয়ে গ্ৰেভি হৈছে মোৰ। আৰু এতিয়া আৰু অলপ সময় ঢাকি দিলোঁ আৰু দেখিছে যখন মোৰ প্ৰায় খাব পৰাকৈ ৰেডি হৈছে। এতিয়া মই আৰু অলপমান ঢাকি দিম আৰু গেছটো অফ কৰি দিম। আৰু এয়া দেখিছে মোৰ নৰসিংহ পাত ৰঙালাওৰ গুটি আৰু তৰমুজৰ গুটি দি বনোৱা মাছৰ আঞ্জাখন খাব পৰাকৈ একদম ৰেডি। আপোনালোকে ঘৰত বনাই কমেণ্টত জনাওক। আহি গ'লোঁ ৰেচিপিটো ব্লগটো চাই আপোনালোকৰ কেনে লাগিলে কমেণ্টত জনাবলৈ কিন্তু নাপাহৰিব। আৰু ফেনৰ শব্দ পাই আছে নহয়, কি কৰিম কওক। আজি ইমান গৰম, ফেনখন নিদিয়াকৈ ভিডিঅ' কৰিবই নোৱাৰোঁ, একদম খামি জামি অৱস্থা নোহোৱা হৈ যায়। একেৰে ফেনখন দিব লগা হ'ল। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, সামৰণিয়ে মাৰি লওঁ। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। তেতিয়াহ'লে আজিৰ কাৰণে আহিছোঁ, বাই বাই, টেক কেয়াৰ।